নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম বিশ্বকৰ্মা পূজা কিয় পালন কৰিব লাগে আৰু এই পূজা পালন কৰিলে কেনে সুফল লাভ কৰিব পাৰি। গতিকে অধিক জানিবলৈ বাবে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, প্ৰত্যেক বছৰে ভাদ মাহৰ শেষ তাৰিখত এই বিশ্বকৰ্মা পূজা পালন কৰা হৈ থাকে। হিন্দু শাস্ত্ৰৰ অনুসাৰে বিশ্বকৰ্মা হ'ল বিশ্ব খনিকৰ, দেৱশিল্পী, স্থাপত্য দেৱতা, সকলো ধাতু অস্ত্ৰ শস্ত্ৰ আদি নিৰ্মাতা। জনবিশ্বাসৰ মতে বিশ্বকৰ্মা দেৱৰ পূজা কৰিলে বেহা বেপাৰ বাণিজ্য প্ৰসাৰ হয়, ধন সম্পদ ঐশ্বৰ্য বাঢ়ে। বিশ্বকৰ্মা দেৱৰ হাতত থকা দগাপাল্লা জ্ঞান ও কৰ্মৰ প্ৰতীক। ইয়াৰ বাহিৰেও তেওঁৰ হাতত থাকে এটি হাতুৰী যি শিল্পৰ লগত জড়িত। হিন্দু শাস্ত্ৰৰ দ্বাৰা জনা যায় যে প্ৰাচীন কালত পাইবোৰ নগৰী বিশ্বকৰ্মা দেৱে সৃষ্টি কৰিছিল। ইন্দ্ৰ নগৰী স্বৰ্গ, কুবেৰ নগৰী লংকা, ভগৱান কৃষ্ণৰ নগৰী দ্বাৰকা, পাণ্ডৱ নগৰী ইন্দ্ৰপ্ৰস্থ, হস্তিনাপুৰ জম্পুৰী, বৰুণপুৰ সুদামপুৰ, শিৱ মণ্ডলপুৰ আদিৰ লগতে সকলো দেৱতাৰ ভৱন বিশ্বকৰ্মা দেৱে সৃষ্টি কৰিছিল। ইয়াৰ বাহিৰেও কুবেৰৰ পুষ্পক ৰথ, কৰ্ণৰ কবচ কুণ্ডল, ভগৱান বিষ্ণুৰ সুদৰ্শন চক্ৰ, আদিদেৱ মহাদেৱৰ ত্ৰিশূল, যমৰাজৰ কালদণ্ড আদি এই সকলোবোৰ বিশ্বকৰ্মাৰ সৃষ্টি। সেয়েহে ব্যৱসায়ত উন্নতি, সকলো কাৰিকৰী দিশত সাফল্য পাবলৈ হ'লে এই দিনটিত অৱশ্যেই বিশ্বকৰ্মা দেৱৰ পূজা কৰা উচিত। এই কথা বিশ্বাস কৰা হয় যে বিশ্বকৰ্মা দেৱৰ পূজা বা উপাসনা কৰিলে সেই কৰ্মত শ্ৰীবৃদ্ধি হয় আৰু যন্ত্ৰপাতি আদি সহজতে বেয়া নহয় আৰু কৰ্মৰ ক্ষেত্ৰত লাহে লাহে উন্নতি লাভ হয়। গতিকে এই দিনটিত অন্ততঃ বিশ্ব খনিকৰ দেৱৰ পূজা কৰা অত্যন্তই প্ৰয়োজন।